দুটা শর্তত ডিজিপির প্রত্যাহ্বান গ্রহণ আলফা স্বাধীনৰ। আলফা স্বাধীনৰ শর্ত মানিব পৰাকৈ ডিজিপির সাহস নাই বুলি বিবৃতি। অসম আৰক্ষীৰ সঞ্চালক প্রধান জিপি সিং আর আলফা স্বাধীনৰ মাজত অব্যাহত বিবৃতি যুদ্ধ। ডিজিপিয়ে আলফা স্বাধীনক উদ্দেশ্যি শুকুরবারে দিয়া হুঙ্কারৰ পাছত আলফা স্বাধীনৰ বিবৃতি সংবাদ মাধ্যমলৈ। বিবৃতিত সংগঠনটোৱে উল্লেখ কৰিছে, ডিজিপিয়ে আমাক জনোৱা প্ৰত্যাহ্বান দুটা চৰ্তত গ্ৰহণ কৰিছোঁ। আলফা স্বাধীনে ডিজিপিক নিৰ্ধাৰণ কৰি দিয়া চৰ্ত দুটা হ'ল, ডিজিপিৰ গাড়ী চালক আৰু নিৰাপত্তাত অসম আৰক্ষীৰ পৰিৱৰ্তে চি আৰ পি এফ সেনা জোৱান মকৰলৰ দাবী, ডিজিপিক এসপ্তাহ গুৱাহাটীত মুকলিকৈ টহল দি দেখুৱাওক বুলি উল্লেখ। এই দুটা চৰ্তৰ বাদেও আলফা স্বাধীনে বিবৃতিত উল্লেখ কৰিছে, আমাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিব পৰাকৈ আপোনাৰ সাহস নাই। শুকুৰবাৰে অসম আৰক্ষীৰ মুৰব্বীগৰাকীয়ে আলফা স্বাধীনক উদ্দেশ্যি মন্তব্য কৰিছিল, মানে যিবোৰ মানুহে মাতৃ আই অসমক ভাল পায় তেওঁলোকে অসমীয়া আইৰ বুকুত আঘাত হানি আছে, কিন্তু যিয়ে কৰিছে এইটো আইডেণ্টিফাই কৰা হ'ব। আমি অলৰেডি এন আই এৰ লগতো টাচত আছোঁ, তেওঁলোকৰো টীম আহি আছে। যিখিনি সেই ইনচিডেণ্ট হৈছে দুটা তিনিটা, এইটো আমি এন আই এৰ লগত আৰু কেন্দ্ৰীয় চোৰাংচোৱা সন্থা যিখিনি আছে তেওঁলোকৰ লগত আলোচনা কৰি যিয়ে কৰিছে তেওঁক আমি নিশ্চয় ধৰিম আৰু যিটো ষ্ট্ৰংগেষ্ট পচিবল একশ্যন হ'ব সেইটো লোৱা যাব। লগতে আলফা স্বাধীনৰ নাম উল্লেখ নকৰাকৈ আৰক্ষী সঞ্চালক প্ৰধানে ব্যক্ত কৰিছিল, কাৰোবাৰ যদি মোক লৈ সমস্যা আছে মোক টাৰ্গেট কৰিলেই হ'ল। তেওঁলোকে প্ৰত্যেকবাৰ মোৰ কথাটো কয়, মোৰতো ঘৰ কাহিলিপাৰাত আছে, মোৰ অফিচ উলুবাৰীত আছে, আহিলে হ'ল। মই আৰু ক'ত কোনদিনা কৈছোঁ যে মই মানে ভয় কৰিছোঁ নে চিন্তা কৰিছোঁ, যদি তেওঁলোকৰ কষ্ট যিখিনি আছে মোৰলৈহে আছে তেতিয়া মোক টাৰ্গেট কৰিলে হ'ল। এই কথাটো মই মানে এইটো আৰু অ'ত ত'ত এটা গ্ৰেনেড দুলিয়াই আৰু ৰাইজক হাৰাশাস্তি কৰা, এইখিনি পুলিচ যদি আকৌ আমি সেইটোৰ পৰা লগাই আকৌ সেই বোমা জাতি বস্তু দুলিয়া দিয়াৰ কাৰণে সেইটোত লগাই দিওঁ, অসমৰ ৰাইজৰে লোকচান হ'ব। উল্লেখযোগ্য যে উজনি অসমত শেহতীয়াকৈ আলফা স্বাধীনৰ কুটাঘাতমূলক কাৰ্যকলাপ বৃদ্ধি পাবলৈ ধৰিছে। তিনিটাকৈ বিস্ফোৰণেৰে আলফা স্বাধীনে পুনৰ নিজৰ অস্তিত্ব জাহিৰ কৰিছে। সমান্তৰালকৈ বিদ্ৰোহী সংগঠনটোৱে প্ৰেছ বিবৃতিৰে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানক আক্ৰমণৰ লক্ষ্য হিচাপে লোৱা পৰিলক্ষিত হৈছে। ইয়াৰ পাছতে আলফা স্বাধীনৰ বিৰুদ্ধে ডিজিপিয়ে হুংকাৰ দিয়াত সংগঠনটো আৰু অধিক বিদ্ৰোহী হৈ পৰিছে ডিজিপি জিপি সিঙৰ বিৰুদ্ধে। আনহাতে আলফা স্বাধীনে ডিজিপি জিপি সিঙক দিয়া সকিয়নি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে শনিবাৰে আগবঢ়ালে প্ৰতিক্ৰিয়া। আলফা স্বাধীনক ক্লাবেৰে তুলনা কৰি মুখ্যমন্ত্ৰীৰ ভাষ্য, ডিজিপিক আলফা স্বাধীনে বিবৃতিতহে ভাবুকি দিছে, আলফা স্বাধীনৰ ভাবুকিত ভয় নাখায় ডিজিপিয়ে। ডিজিপিক ভাবুকিটো বিবৃতিতহে দিছে, আপুনিও দুটা ভাবুকি দি দিয়ক, লেঠা চেচ ক্লাবৰ ল'ৰা দুটাই ধমকা ধমকি কৰি নাথাকে জানো, কৰিলে মোকো দিলে ময়ো দিলোঁ, এইটো চেচ আমাৰ বাবে। কিন্তু তাৰ কাৰণে অসমৰ মানুহে চিন্তা কৰিবলগীয়া কি আছে? ডিজিপিটো এনেকুৱা নহয় যে ভাবুকি দিলে গতিকে ডিজিপি আজি ভয়ত মেডিকেলাইজ হৈ গ'ল। ইফালে আলফা স্বাধীনে উজনি অসমত বৃদ্ধি কৰা কুটাঘাতমূলক কাৰ্যকলাপ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। আলফা স্বাধীনে নিজৰ অস্তিত্ব জাহিৰ কৰিবলৈ সৰু সুৰা আক্ৰমণ কৰে। বছৰত এটা দুটা আলফাই সৰু সুৰা আক্ৰমণ অসমত কৰে আৰু তেওঁলোকে নিজৰ অস্তিত্বটোৰ কাৰণে দুই এটা কৰে। এতিয়া মইতো বাৰে বাৰে এটাই কথা ক'ম যে যিমানে আমি অসমত কিবা এটা খেলি মেলি কৰিম অসমৰ ইকনমিটো সিমানেই পিছুৱাই যাব, গতিকে এই কামবিলাক ভাল নহয় আৰু মই আশা কৰোঁ যে এইবিলাক বন্ধ হ'ব। আলফা স্বাধীনৰ কাৰ্যকলাপক লৈ ৰাজ্যবাসী শংকিত হোৱাৰ কাৰণ নাই বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।